নমস্কাৰ দৰ্শক সকল, মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আমাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক স্বৰ্গদেউ গদাধৰ সিংহৰ জীৱন আৰু তেওঁৰ ব্যক্তিত্বৰ বিষয়ে কিছু কথা জনাবলৈ যত্ন কৰিছিলোঁ। আৰু আমি সেই ভিডিঅ'টোত কৈছিলোঁ যে গদাধৰ সিংহৰ মৃত্যুৰ সময়ত, মৃত্যুৰ আগমুহূৰ্তত তেখেতে কিছু উপদেশ দি থৈ গৈছিল পৰৱৰ্তী প্ৰজন্মৰ কাৰণে। আৰু সেই গদাধৰ সিংহই কি কি উপদেশ দিছিল সেই সন্দৰ্ভত আমাৰ আজিৰ ভিডিঅ'টো আপোনালোকক জনাম। আহক আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ। গদাধৰ সিংহ এজন বিচক্ষণ ৰাজনীতিজ্ঞ পুৰুষ আছিল আৰু সেয়ে তেওঁৰ জীৱনত যি অভিজ্ঞতা হৈছিল তেওঁৰ শাসনকালত, যিহেতু তেওঁ 14 বছৰ শাসন কৰিছিল বিভিন্ন ঠাইত, তাৰ আগতে তেওঁ ঘূৰি ফুৰিবলগীয়া হৈছিল, পলাই ফুৰিছিল, সেই নিজৰ অভিজ্ঞতাৰ ভিত্তিত তেওঁ বহুতো কথা উত্তৰ পুৰুষক কৈছিল মৃত্যুৰ আগমুহূৰ্তত। আৰু সেই যিখিনি কথা, সেই কথাখিনি তেওঁ কৈছিল সেই সময়ৰ মধ্যযুগত। আৰু বৰ্তমানৰ প্ৰেক্ষাপটত আধুনিক দৃষ্টিভংগীয়ে যদি আমি বিশ্লেষণ কৰি চাওঁ, কিছুমান কথা তেওঁৰ আজিৰ মানে সমাজখনৰ লগত খাপ নাখায়। কিন্তু তেওঁ যিখিনি কথা কৈ থৈ গৈছিল তাৰ বহুতখিনি কথা বৰ্তমানৰ সমাজত খাপ খায়, বৰ্তমানো আমাৰ নিজৰ সমাজ ব্যৱস্থাত বা আমাৰ নিজৰ ব্যক্তিগত জীৱনত প্ৰয়োগ কৰিলে আমি সুফল লাভ কৰিব পাৰোঁ। গতিকে আমি গদাধৰ সিংহই সেই কৈ থৈ যোৱা কথাখিনিৰ পৰা, ৰাজহাঁহে যেনেকৈ গাখীৰ আৰু পানী মিহলাই দিলে তাৰ পৰা গাখীৰখিনি খাই থৈ দিয়ে বা পানীখিনি এদতীয়া কৰি দিয়ে, ঠিক তেনেকৈ গদাধৰ সিংহই কোৱা এই কথাখিনি, যিখিনি গাখীৰ আছে, যিখিনি সুন্দৰ কথা আছে, যিখিনি দৰকাৰী কথা, সেই কথাখিনি আমি নিশ্চয় উলিয়াই ল'ব পাৰিম। পুনতে গদাধৰ সিংহই নিজৰ ধৰ্মৰ সন্দৰ্ভত কৈছিল যে স্বধৰ্মই হৈছে নিজৰ মানসিক শক্তি, বা স্বধৰ্মই হৈছে যিটো স্বৰ্গশান্তি, স্বৰ্গত বাস কৰাৰ লেখীয়া। আৰু পৰধৰ্মক তেওঁ অতি বিনাশকাৰী বুলি কৈছে। পৰধৰ্মৰ ফলত নিজৰ জাতিৰ গৌৰৱ মিলান পৰে, নিজৰ জাতি ধ্বংস হয়, আৰু পৰধৰ্মই নিজৰ মনলৈ হীনতা নিচতা এইবোৰ আনে, সেইকাৰণে। আৰু স্বধৰ্মক তেওঁ কৈছে যে নিজৰ যিটো ধৰ্ম, সেই ধৰ্মটো পিতৃস্বৰূপ বুলি গদাধৰ সিংহই তেওঁৰ এই মৃত্যুৰ আগমুহূৰ্তৰ উপদেশবাণীত কৈ থৈ গৈছে। গদাধৰ সিংহই দ্বিতীয়তে এষাৰ কথা কৈছিল যে নিজৰ বুদ্ধি হৈছে শিলৰ খুঁটি আৰু লোকৰ বুদ্ধি হৈছে টিকাউলি। গতিকে অজাতিৰ ভাত আৰু মাতক তেওঁ বিশ্বাস নকৰিবলৈ কৈছে, আৰু অজাতিয়ে নিজৰ স্বাৰ্থৰ কাৰণে তেওঁ বন্ধুত্ব পাতিব বুলি তেওঁ কৈছে। আৰু সেই অজাতিৰ যদি ভাত মাতক বিশ্বাস কৰা হয়, এদিন নিজৰ বংশ লোপ পাব বা কুল লোপ পাব, আৰু তেওঁলোকৰ লগত উঠা বহা খোৱা লোৱা এইবোৰ তেওঁ কৰিবলৈ মানা কৰিছে। গতিকে আজিৰ যিখন সমাজ, আজিৰ সমাজখন আচলতে জাত পাতটো বিশ্বাস কৰা নাযায় বা জাত পাত কথাটো ভবাটো অতি ভুল। কিন্তু মধ্যযুগৰ সময়ছোৱাত সেই সমাজখনৰ বাবে গদাধৰ সিংহই সেই যি কথাষাৰ কৈছিল, সেই কথাষাৰ সেই সময়ৰ সমাজ ব্যৱস্থাৰ কাৰণে অতি দৰকাৰী আছিল বুলি আমি ভাবি ল'ব পাৰোঁ। তৃতীয়তে গদাধৰ সিংহই কৈছিল যে ভাষা কৃষ্টিয়ে হৈছে নিজৰ মাতৃ আৰু ধৰ্মই হৈছে নিজৰ পিতৃ। গতিকে নিজৰ ভাষা কৃষ্টি, নিজৰ জাতিৰ যি সংস্কৃতি, নিজৰ জাতিৰ যি বুৰঞ্জী আৰু সমাজৰ যি ৰীতি নীতি, এইখিনি তেওঁ বৰ্তাই ৰাখিবলৈ কৈছে, এইখিনি তোমালোকে ৰক্ষা কৰি থাকিবা, আৰু এইখিনিয়ে এসময়ত তোমালোকক, এই গোটেই জাতিটোক শক্তি প্ৰদান কৰি থাকিব। চতুৰ্থতে তেওঁ কৈছিল যে জ্ঞান বিজ্ঞান আৰু শিক্ষা দৰ্শন, এই যিবোৰ সুবিদ্যা আছে, এই সুবিদ্যাবোৰ দেশত প্ৰচলন কৰি ৰাখিবা সদায়, আৰু ইয়াৰ ফলত দেশৰ মংগল হ'ব আৰু দেশৰ উন্নতি হ'ব আৰু দেশৰ শ্ৰীবৃদ্ধি হ'ব। পঞ্চমতে তেওঁ নিজৰ উত্তৰ পুৰুষক উপদেশ দি কৈছিল যে যি দা ডাঙৰীয়া আছে, তোমালোকৰ দা ডাঙৰীয়া ৰাজমাও, ৰাজকুঁৱৰী, চমুৱাসকল বা বিষয়াসকল, এই বিষয়াসকলক সন্মান দি ৰাখিবা, তেওঁলোকৰ সন্মান অটুট ৰাখিবা, আৰু তেতিয়াহে তোমালোকে দেশখন সুচাৰুৰূপে পৰিচালনা কৰিব পাৰিবা। ষষ্ঠতে তেওঁ কৈছিল যে দাঁতি কাষৰীয়া যিসকল ৰজা আছে, বা পাহাৰীয়া যিসকল ৰজা আছে, ভৈয়ামৰ যিসকল ৰজা আছে, এই ৰজাসকলৰ লগত বন্ধুত্বভাৱ, ভাতৃত্বভাৱ, চেনেহৰ এনাৰ জৰিয়তে তোমালোক বান্ধ খাই থাকিবা, আৰু যদি শত্ৰুৱে তোমালোকক আক্ৰমণ কৰে তেতিয়াহ'লে এইসকলক তোমালোকে আহ্বান কৰিবা আৰু তেওঁলোকৰ সহায় তোমালোকে গ্ৰহণ কৰিবা। সপ্তমতে তেওঁ কৈছিল যে দেশৰ যিসকল পাইক আছে, এই পাইকসকলক তোমালোকে সুচাৰুৰূপে চলাবা আৰু পালন কৰিবা, আৰু এই পাইকসকলেই দেশৰ মূল চালিকা শক্তি বুলি গদাধৰ সিংহই কৈছিল। আৰু অৰ্থাৎ গদাধৰ সিংহই দেশত যিসকলে মূলত কাম কৰি আছিল, সৰু শ্ৰেণীৰ যিখিনি মানুহ, যিখিনি আমি সৰু শ্ৰেণী বুলি কওঁ, গ্ৰাছ লেভেলৰ মানুহ, এই মানুহখিনিক অতি গুৰুত্ব প্ৰদান কৰিছিল, এই কথাষাৰৰ পৰা জানিবলৈ পোৱা যায়। অষ্টমতে তেওঁ কৈছিল দেশৰ যিবোৰ খাৰ বাৰুদ আছে, যিবোৰ যুদ্ধৰ আহিলা আছে, আৰু যিবোৰ ভঁৰাল, শস্যৰ ভঁৰালেই হওক বা ৰাজকোষৰ যি ভঁৰাল, এই ভঁৰাল টনকিয়াল কৰি ৰাখিবা, আৰু এনে কৰিলে দেশৰ যি আভ্যন্তৰীণ যিসকল শত্ৰু আছে, এই শত্ৰুসকল সদায় বশ হৈ থাকিব। নৱমতে তেওঁ কৈছিল যে যিসকল চমুৱা আছে, যিসকল ঘৰফলীয়া আছে বা অন্যান্য যিসকল বিষয়া আছে, এই বিষয়াসকলক সদায় আদৰ কৰিবা, যত্ন কৰিবা, আৰু এইসকলেই হৈছে দেশৰ ৰাজশক্তি। আৰু ইয়াৰ উপৰি সীমান্তৰ যিসকল যিবোৰ চকী আছে, যিবোৰ মানে আউটপোষ্ট আছে, সেই আউটপোষ্টবোৰ তোমালোকে নিয়মীয়াভাৱে টহল দি থাকিবা বা তোমালোকে তাৰ খবৰ খাতি লৈ থাকিবা, তেতিয়াহে দেশখন ভালদৰে চলাব পাৰিবা। দশমতে গদাধৰ সিংহই অতি এটা গুৰুত্বপূৰ্ণ কথা কৈছিল, সেই কথাটো হৈছে বিদেশী, চপনীয়া আৰু ভগনীয়াসকলক সদায় দূৰ কৰিবা, এই কথাষাৰ তেওঁ উপদেশ দিছিল, কাৰণ এইসকলেই এদিন গোজেই গজালি হ'ব বুলি গদাধৰ সিংহই কৈছিল।
ইয়াৰ পিছতে তেওঁ কৈছিল যে প্ৰজাসকলক সদায় পুত্ৰবত জ্ঞান কৰিবা, প্ৰজাসকলৰ সুবিধাৰ কাৰণে বা প্ৰজাসকলৰ মংগলৰ কাৰণে যিখিনি কাম কৰিব লাগে সেই কামখিনি কেতিয়াও অৱহেলা নকৰিবা। তোমালোকে প্ৰজাৰ বাবে পুখুৰী খন্দাবা, দৌল বনাবা, প্ৰজাৰ বাবে বিভিন্ন মঠ মন্দিৰ, দলং চিকিৎসালয় বা যিসকল শিক্ষানুষ্ঠান এই সকলোৰে সুব্যৱস্থা কৰিবা আৰু প্ৰজাৰ সদায় মংগল কৰিবা আৰু দেশৰ মংগল সাধনৰ কাৰণে গুৰুত্ব দিবা। ইয়াৰ পিছতে তেওঁ কৈছিল যে যিসকল দেশৰ ডেকা আছে ডেকা গাভৰুসকলক সকলো প্ৰকাৰৰ যুদ্ধবিদ্যাৰ শিক্ষা দিবা, সকলো প্ৰকাৰৰ অন্যান্য শিক্ষা ব্যৱস্থা তেওঁলোকক দিবা, বিশেষত বৰুৱা ফুকন ৰাজখোৱা এই বিষয়াসকলৰ তলত তেওঁলোকক শিক্ষা দিয়াবা আৰু যাতে দেশৰ সুৰক্ষাৰ প্ৰশ্নটো জড়িত হৈ থাকে বা সুৰক্ষাৰ স্বাৰ্থত ডেকাসকলে কাম কৰিব পাৰে আৰু এই ডেকাসকলে শিক্ষাবিদ্যাৰ পৰা আগবাঢ়ি যাব পাৰে। আৰু তেওঁ আৰু এটা কথা কৈছিল যে নৈ বিল যিবোৰ খাল বিল আছে সকলোতে তোমালোকে নৌবিদ্যাৰ প্ৰশিক্ষণ সদায় দিবা বা নৌবিদ্যা সদায় মানে নাও সাজু কৰি ৰাখিবা। আৰু ইয়াৰ কাৰণে সেই সময়ত নৌবিদ্যাই আছিলে বা নৌ যিখন যুদ্ধ নৌৱে আছিলে আটাইতকৈ সুচল আহিলা আৰু তাতকৈ বেলেগ সুচল আহিলা নাছিল, সেইকাৰণে এই নৌবিদ্যাক তেওঁ অতি গুৰুত্ব প্ৰদান কৰিছিল। তেওঁ কৈছিল যে বিদেশৰ লগত বেহা বেপাৰ বাণিজ্য সদায় অটুট ৰাখিবা, তোমালোকে চোৰাংচোৱা আৰু যিসকল বৈৰাগী বৈৰাগীৰ পৰা আলোচনা কৰি তেওঁলোকৰ খবৰ ল'বা, তেওঁলোকে যিহেতু খবৰ লৈ আনে খবৰ আনি দিয়ে, গতিকে সেই খবৰখিনি লৈ তোমালোকে দা ডাঙৰীয়াৰ লগত আলোচনা কৰিবা। আলোচনা কৰি এই যি বিদেশী সত্ত্বে যি মন্ত্ৰণা কৰে সেই কূটনৈতিক তোমালোকে যি পৰিকল্পনা সেই পৰিকল্পনাটো তোমালোকে সুন্দৰকৈ আলোচনাৰ মাধ্যমেৰে মুখিমুখ কৰিবা। তেওঁ আন এটা গুৰুত্বপূৰ্ণ উপদেশ দি কৈছিল যে তোমালোকে কেতিয়াও জ্ঞাতি হিংসা নকৰিবা, জ্ঞাতি হিংসা মহাপাপ, আৰু তোমালোকে দম্ভ অহংকাৰ নকৰিবা আৰু তোমালোকে অন্যান্য পৰধৰ্ম লৈ তোমালোকে ইয়াত আশ্ৰয় নিদিবা পৰধৰ্মক বা পৰধৰ্মৰ কথাত, আৰু ইয়াৰ কাৰণে ৰাজশক্তি বা ৰাজবংশ ধ্বংস হ'ব বা যি দা ডাঙৰীয়াসকল দা ডাঙৰীয়াসকলৰ মাজত হিংসাৰ উৎপত্তি হ'ব, হত্যাকাণ্ডৰ সৃষ্টি হ'ব, সেয়ে তোমালোকে এই কথাবোৰত কোনো কাৰণত গুৰুত্ব নিদিবা। তেওঁ আৰু কৈছিল যে অলৌকিক আৰু আৱৰ্জনা এইবোৰ যিবোৰ কথা এই কথাবোৰত তোমালোকে কোনো কাণ নিদিবা। তেওঁ কৈছিল যে বিদেশী বস্তু তোমালোকে বৰ্জন কৰিবা, তাৰ সলনি দেশতে নিৰ্দিষ্ট সকলোবোৰ বস্তু তোমালোকে উৎপাদন কৰিবা আৰু উৎপাদন কৰি গোটেই জাতিটোক কৰ্মক্ষম কৰি ৰাখিবা, এই কথাষাৰ তেওঁ উপদেশ দি থৈ গৈছিল। গদাধৰ সিংহই উত্তৰ পুৰুষসকলক দিয়া আটাইতকৈ ডাঙৰ উপদেশটো আছিল এনেধৰণৰ যে তোমালোকে ৰাজসভাত নতিনী ননচোৱাবা, পথালি ফুটাক বিশ্বাস নকৰিবা আৰু সৰুক বৰ বিষয় নিদিবা, আৰু এনে কৰিলে গোটেই তোমাৰ ৰাজশাসনটো ধ্বংসপ্ৰাপ্ত হ'ব। যি এই উপদেশটো পিছত ৰুদ্ৰসিংহই মনা নাছিল, নমনাৰ কাৰণে আচলতে ৰুদ্ৰসিংহই আহোম ৰাজত্বৰ পতনৰ প্ৰথম বীজটো আৰম্ভ কৰিছিল। গদাধৰ সিংহই এটা অতি গুৰুত্বপূৰ্ণ উপদেশ দিছিল, সেই উপদেশটো এনেকুৱা ধৰণৰ আছিল যে তোমালোকে কোনো কাৰণত প্ৰজাৰ ধৰ্মত হাত নিদিবা আৰু তোমালোকে যিসকল বাইলুং দেওধাই মহন যিসকল পুৰোহিত এই পুৰোহিতসকলক তোমালোকে সজাগ কৰি ৰাখিবা, যিসকল লিকচন লিকচন মানে হৈছে শিক্ষক এই শিক্ষকসকলক তোমালোকে সজাগ কৰি ৰাখিবা আৰু যিসকল চিৰিং চিৰিং হৈছে তেওঁলোক যিসকল লেখক এই লেখকসকলক তোমালোকে সজাগ কৰি ৰাখিবা আৰু তেতিয়া দেশৰ ক্ষমতা বৃদ্ধি হ'ব আৰু দেশখন সুচাৰুৰূপে চলিব। তেওঁ কৈছিল যে নাচ গান আৰু যি গীত মাত এই গীত মাতক তোমালোকে ৰাজকাৰেঙৰ যি বিচাৰ সভা বা ৰাজকাৰেঙৰ যি দা ডাঙৰীয়া এইসকলৰ আগত সেই বস্তুবোৰ গুৰুত্ব নিদিবা, তোমালোকে এলাহ দূৰ কৰি চলিবা, তোমালোকে কোনো কাৰণত বিলাসিতা নকৰিবা আৰু তোমালোকে যি মদ ভাং আছে যিবোৰ ৰাগিয়াল বস্তু এই ৰাগিয়াল বস্তুৰ পৰা তোমালোক বিৰত থাকিবা, আঁতৰি থাকিবা আৰু তেতিয়া তোমালোকৰ ৰাজশক্তি বৃদ্ধি পাব। দৰ্শকসকল, আহোম স্বৰ্গদেউ গদাধৰ সিংহই তেওঁ মৃত্যুৰ আগমুহূৰ্তত কোৱা বিভিন্ন যি উপদেশ নীতি উপদেশ তাৰে কেতবোৰ আমি আপোনালোকক আজিৰ ভিডিঅ'টো জনাবলৈ যত্ন কৰিলোঁ। তেখেতে আৰু বহু কথা কৈছিল, বহু নীতি উপদেশ দিছিল আৰু এই কথাখিনি নিশ্চয় আপোনালোকক উপকৃত কৰিব বা এই কথাখিনি জানিবলৈ পাই আপোনালোকে ভাল পাইছে। আৰু যদি আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ পৰা উপকৃত হৈছে বা আমাৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয় আমাৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোক যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে এই ভিডিঅ'টো যদি চাই খুব ভাল পাইছে তেন্তে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ।